हेलो फ्रेंड्स की खबर आज पुनः एक नतुन इनफर्मेटिव भिडिओ लोर ऊर आक आम सौरपा शुनी आई जीवन आम पुरनी बसन बर्तन आनेकवा कहर बसन विशेषक पीतलर बसन सौ पुरनी जीवन मानु आलोक कहर बसन पीतलर बसन तमर बसन एनेरण बसन बर्तन बेसिके व्यवहार करमान सूचक आमार कहर कहित भात दी कहर बसन क्या आम खा बस्तु जैसे सम्भाषण करा है दिया है तेतिया एटा सम्मान सूचक बुली आमार एटा परिगणित है तेनेकुवा एटा आमार चलि आहिछे आगर माने समयर पुरा आगर दिनर पुरा किन्तु बन्धुसकल आपोनालोके जानेने ई जे का जातीय बा ताम जातीय जिबिलाक आमार पात्र आछे बा एनेकुवा धातव्य पदार्थ आछे ई का बा ताम जातीय पदार्थ बरत बा पात्र बरत किछुमान बस्तु खुवाटो आमार स्वास्थ्यर कारणे बहुत बेसि क्षतिकारक तार भितरत जदि कब जाओ আপোনালোকে কাহ বা তামজাতীয় পাত্ৰত দৈ খোৱাটো আমাৰ শৰীৰৰ কাৰণে বহুত ক্ষতিকাৰক বহুতে ভাবে দৈজাতীয় বস্তু কাহৰ পাত্ৰত দিয়ে দিলে মানে সন্মানসূচক ভাবি পেলাই আগবঢ়াই দিয়ে বা নিজেও খায় বা ঘৰত খাই আহিছে কিন্তু কম নাপায় চাওক দৈত এনেকুৱা কিছুমান ৰাসায়নিক পদাৰ্থ থাকে এচিডিক পদাৰ্থ থাকে এচিড জাতীয় বস্তু থাকে যাৰ ফলত কি হয় সেই পদাৰ্থবিলাকে আমাৰ এই তামৰ বা কাহজাতীয় পাত্ৰত থকা সেই ধাতব্য পদার্থটোৰ লগত এটা বিক্রিয়া করে রিয়েকশন করে আর করার পিছত এনেকুৱা এটা পদার্থ মানে উৎপন্ন করে যেটা আমার পেটৰ কারণে বিভিন্ন সমস্যা সৃষ্টি করব পারে বিভিন্ন ধরনের পেটৰ বেমার হব পারে বা হওয়ার সম্ভাবনা থাকে যার ফলত আপনাদেরকে আজির এই ভিডিওটো চার পিছত কেতিয়াও দই তাম বা কাহজাতীয় পাত্রত লৈ পিনে নাখাব আর আপনাদের ঘর আলহী আহিলে বেলেগক খাব নিদিও দুই নম্বরতে আহিছে গাখির চাওক দুইটা একে বস্তুয়ে খালি বেলেগ বেলেগ ধরনটা বেলেগ বেলেগ গাখীরটো আপনার তেনেকুৱা গাখীরৰ যিকোনো গাখীরৰে বনোৱা বস্তু হোক বা এঙা গাখীরে হোক আপনি কেতিয়াও তাম বা কাহজাতীয় পাত্রত লৈ নাখাব এইটো গাখীরৰো এনেকুৱা উপাদান থাকে যিবিলাক উপাদানে কাহৰ বা তামৰ পাত্রটোৰ থকা ধাতবীয় পদার্থ লগত বিক্রিয়া কৰি বিভিন্ন ধৰণৰ সমস্যা সৃষ্টি কৰিব পাৰে যেনেকুৱা ধৰণৰ বমি বমি ভাব আহিব পাৰে আপোনাৰ পেটৰ অসুখ মানে যিবিলাক পেটচলা লেট্রিন এইবিলাক সমস্যা হব পারে ডায়েরিয়া হব পারে বা পেটর বিভিন্ন ধরনের বেমার আজার হব পারে হওয়ার চান্স থাকে তো এইবিলাক বস্তু বিশেষক গাখির দই এইবিলাক বস্তু কাহ বা তামজাতীয় পাত্রত লৈ পেলাই আপনাদের নোখাওয়াকৈ থাকাটো বা খোৱাৰ পৰা দূরত থাকাটোই ভাল তিন নম্বরতে আহিছে আপনাদের আচার চাওক আচারটো এটা খুবই জনপ্রিয় বস্তু আমি ভাতের লগত আচার খাও বা পোলাও খাই আপনাদের পরোঠা খাই বিভিন্ন ধরনের বস্তুর লগত আচার আমার প্রায় প্রতি ঘর মানুষের পাকঘৰতে ব্যৱহাৰ হৈ থাকে তো আচাৰটো এটা এনেকুৱা খাদ্য সামগ্ৰী যিটো আপোনালোকে কাহ বা তামজাতীয় মানে পাত্ৰত খোৱাটো আমাৰ শৰীৰৰ কাৰণে আমাৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি ক্ষতিকাৰক বুলি ধৰা হয় আৰু আপোনালোকে কাহৰ কাহিত ভাত খাব পাৰে বা তামৰ কাহিত ভাত খাব পাৰে কিন্তু যাতে আচাৰখিনি কাহৰ কাহিত বা তামৰ কাহিত নলয় ষ্টিলৰ প্লেট বা কাঁচৰ প্লেটত আপোনালোকে লৈ পিনে খাব পাৰে আৰু নেক্সট আকৌ এটা খাদ্য সামগ্ৰী আছে যিটো শেষত আপোনালোকক ক'ব ওলাইছোঁ সেইটো হৈছে নেমু টেঙাৰ চৰপত বা বিভিন্ন ধৰণৰ টেঙাজাতীয় ফল এই টেঙাজাতীয় ফলবিলাকো আপোনালোকে কাহৰ পাত্ৰ বা তামৰ পাত্ৰত খোৱাটো একেবাৰে অনুচিত কাৰণ এই টেঙাজাতীয় ফলবোৰত বা চৰপতৰ কথাই যদি কওঁ তাত কিছুমান এচিডিক পদাৰ্থ থাকে এচিড এচিডটো আপোনালোকে জানে এচিড কিছুমান এচিড আমাৰ শৰীৰৰ কাৰণে দৰকাৰ কিছুমানে আমাৰ খেতি কৰে কিন্তু এই নেমু টেঙা বা টেঙাজাতীয় ফলবোৰত যিবিলাক এচিড থাকে সেই এচিডে কাহ বা তামত থকা আপোনাৰ যি ধাতব্য পদাৰ্থ আছে তাৰ লগত বিক্ৰিয়া ঘটায় ৰিয়েকশ্যন ঘটায় আমাৰ শৰীৰৰ কাৰণে বিভিন্ন ধৰণৰ অপকাৰী উপাদান তৈয়াৰ কৰে যিবিলাকে আমাৰ পেটৰ বিভিন্ন ধৰণৰ ক্ষতি কৰিব পাৰে বেমাৰ হোৱাৰ সম্ভাৱনা বঢ়াব পাৰে বা আপুনি আচাৰৰ কথাই যদি কয় বিভিন্ন ধৰণৰ আপোনাৰ পেটৰ বেমাৰ হোৱাৰ সমস্যা যিবিলাক সেই সমস্যা বঢ়াব পাৰে চ' এইবিলাক বস্তু আপোনালোকে তাম বা কাহজাতীয় পাত্ৰত খোৱাৰ পৰা বিৰত থাকিব চাওক এইবিলাক কথা এনেকুৱা নহয় বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰি আৰু বৈজ্ঞানিক যিবিলাক তথ্য পাতি আছে তাৰ আধাৰত ভিত্তি কৰি এইবিলাক বৈজ্ঞানিকসকলে নিৰ্ধাৰণ কৰি দিয়া বা স্বাস্থ্যসন্মত কিছুমান বিধিৰ ওপৰত নিৰ্ভৰ কৰি আপোনালোকক জনা তথ্য হয় চ' আজিৰ পৰা নিশ্চয় আপোনালোকে এইবিলাক খাদ্য কাহ বা তামজাতীয় পাত্ৰত লৈ পেলাই নেখাব তো ভিডিওটো কেনে পেলাই জনাব নেক্সট এটা ইনফৰ্মেটিভ ভিডিঅ' কৰে পুনৰ আপোনালোকৰ মাজলৈ আহি আছোঁ ধন্যবাদ।